বহাগ মাহৰ শুক্লপক্ষ তৃতীয় তিথিক অক্ষয়া তৃতীয় বুলি কোৱা হয়। এবাৰ অক্ষয় তৃতীয়া 14 মে'ত পালন কৰা হ'ব। এই দিনক স্বয়ং সিদ্ধ দিন বুলিও কোৱা হয়। এই দিনা কোনো শুভ কাম কৰিবলৈ কোনো পঞ্জিকা দিন বাৰ চাব নালাগে। এই দিন স্বয়ং সিদ্ধ দিন বুলি মনা হয়। পৌৰাণিক গ্ৰন্থসমূহৰ অনুসৰি এইদিনা যিয়ে শুভ কাম কৰা হয় তাৰ অক্ষয় ফল পোৱা যায়। অক্ষয় তৃতীয়াত ঘটৰ পূজা আৰু দান কৰিলে অক্ষয় ফল পোৱা হয়। এইদিনা দান আৰু উপবাসৰ হাজাৰ গুণ ফল পায়। এনেইতো পবিত্ৰ নদী আদিত গা ধোৱা পৰম্পৰা আছে, কিন্তু আমাৰ এতিয়া বৰ্তমান কৰোণা পৰিস্থিতিত এনে হয়তো সম্ভৱ নহ'বও পাৰে। গতিকে গা ধোৱা পানীত গংগাজল মিলাই বা তুলসী পাত মিলাইও গা ধুব পাৰে। ইয়াৰ পিছত চাউল শাক পাচলি নিমখ ঘি ইত্যাদি বস্তুবোৰ দান দিব পাৰে। নতুন বস্তু কিনা আৰু নতুন কাপোৰ পিন্ধাটো শুভ হয় এইদিনাখন। নতুন ব্যৱসায় আৰম্ভ কৰাৰো শুভ দিন হয়। নৰনাৰায়ণ এই দিনটোতে অৱতাৰ লৈছিল। এই দিনৰ মহত্ব বহুত হয়। এইদিনা অশুভ গ্ৰহৰ পৰা হাত সাৰিবলৈ উপায় প্ৰয়োগ কৰিব পাৰি। অক্ষয় তৃতীয়াত সোণ কিনাটো শুভ হয়। সোণ কিনিবলৈ অসমৰ্থ হ'লে পুৰণি ঘৰত থকা সোণ শুদ্ধকৈ পূজা কৰিব পাৰে, তেতিয়াও আপুনি অক্ষয় পুণ্যই পাব। অক্ষয় তৃতীয়াত উপবাসে থাকিব। অক্ষয় তৃতীয়াত কৰা উপায়সমূহ আজি মই লৈ আহিছোঁ, সেইসমূহ কিনো আজি জানো আহক। ভিডিঅ'টোত যোৱাৰ আগতে মোৰ চেনেলত যেতিয়া আপোনালোকে নতুনকৈ আহিছে তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি ভিডিঅ'বোৰ ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। শীঘ্ৰে বিবাহৰ কাৰণে আপোনাৰ বা নিজৰ বা পৰিয়ালৰ কোনো সদস্যৰ বিবাহত বাধা আহি আছে তেতিয়াহ'লে অক্ষয় তৃতীয়াৰ ৰাতি কট এখনত হালধীয়া কাপোৰ দি লওক, পূব দিশ কৰি বহি যাওক, সন্মুখত মা পাৰ্বতীৰ মূৰ্তি বা ফটো ৰাখক, হালধীয়া কাপোৰত একমুঠি চাউল ৰাখক, তাৰপিছত এই চাউলৰ মুঠিত চন্দনৰ তিলক লগাওক। ইয়াৰ পিছত দেৱগুৰু বৃহস্পতিৰ মন্ত্ৰ জপ কৰক। এনেইতো গুৰু বৃহস্পতিৰ মন্ত্ৰ বহুতেই আছে, কিন্তু তাৰ ভিতৰত মুখ্য প্ৰমুখ মন্ত্ৰটো হৈছে ওম গ্ৰাম গ্ৰীং গ্ৰং স গুৰুবে নমঃ। এই মন্ত্ৰ জপ কৰিব। এনে কৰাৰ ফলত বিবাহৰ বাধাসমূহ দূৰ হোৱাৰ লগতে শীঘ্ৰে বিবাহ হ'ব। কেতিয়াবা কেতিয়াবা শত্ৰুভয়ে আমাক বহু মানসিক অশান্তি দিয়ে। আপুনি হয়তো ফচিও যাব পাৰে শত্ৰুৰ ভয়ত। আপুনি বিচাৰে শত্ৰুৰ পৰা মুক্তি পোৱাটো, তেতিয়া আপোনালোকে কি কৰিব? অক্ষয়া তৃতীয়াৰ দিনাখন নিজৰ পূজাথলীত বহি যাওক, হনুমানৰ মূৰ্তি আগত ৰাখি লওক, পূজা অৰ্চনা কৰিব, সেউজীয়া মগুমাহ অলপ ৰাখিব, এই মগুমাহত হনুমানৰ তিলক লগাওক, পিছত ৰুদ্ৰাক্ষ মালাৰ জৰিয়তে ওম হনু হনুমন্তে নম মন্ত্ৰ জপ 108 বাৰ কৰক। আপোনাৰ বিৰোধীৰ শত্ৰু গুপ্ত শত্ৰু সকলোবোৰ শান্ত হৈ পৰিব। আপোনাক ভয় খুৱাবও খুজিলেও আপোনাক একো কৰিব নোৱাৰে। এনে কৰাৰ পিছত এই মগুখিনি চৰাই চিৰিকটিক খাবলৈ দি দিব। দেখিব আপোনাৰ শত্ৰুৱে আপোনাক একোৱে কৰিব নোৱাৰে। অক্ষয় তৃতীয়া দিনা ধন প্ৰাপ্তিৰ কাৰণে বিশেষ দিন হয়। ইয়াৰ কাৰণেও উপায় আছে। ধন পাবৰ কাৰণে এটা সৰু প্ৰয়োগ কৰক। অক্ষয়া তৃতীয়াৰ দিনা যেতিয়া পূজা পাঠ কৰিব তেতিয়া অলপ ৰঙা ৰঙৰ কাপোৰ ল'ব, মা লক্ষীৰ ফটোৰ আগত ৰাখি দিয়ক, যদি শংখ আছে তেতিয়াহ'লে কাপোৰৰ ওচৰত ৰাখি দিয়ক, গোমটি চক্ৰ 7টা 14টা হালধীয়া বা ৰঙা কৰি ৰাখি দিয়ক। এই কৰি আৰু গোমটি চক্ৰ পূজা পাঠৰ দোকানতে পাই যাব। এই গোমটি চক্ৰ আৰু কৰিত গংগাজলে বিশুদ্ধ কৰি কেশৰৰ ফুট লগাওক, তাৰপিছত মেচিৰিৰ ভোগ লগাওক, ধূপ নৈবদ্য আগবঢ়াই মা লক্ষীৰ মন্ত্ৰ ওম হিং হ্ৰিং শ্ৰী লক্ষ্মী বাসুদেৱায় নমঃ এই মন্ত্ৰ জপ কৰিব। লকডাউনটো হৈ আছে, বস্তু কেৱল নাপালে একটকীয়া পইচাও বা কইনছ ল'ব পাৰে, ধনৰ সমস্যাসমূহ আপোনালোকৰ দূৰ হৈ পৰিব। স্থায়ী সম্পত্তি পাবৰ কাৰণে কি কৰিব? বহুত মানুহে সপোন দেখে নিজৰ ঘৰ দুৱাৰ মাটি বাহন নিজৰ থাকিবলৈ হ'বলৈ। স্থায়ী সম্পত্তিৰ বাবে কি কৰিব তাৰো উপায় আছে।
চাওঁচোন আহক। কিন্তু সেই উপায় আপুনি আপোনাৰ ঘৰত স্পষ্টিকৰ শ্ৰীযন্ত্ৰ আনি স্থাপন কৰক, পূজা স্থানত স্থাপন কৰিব পূব উত্তৰ দিশত। অক্ষয়া তৃতীয়াৰ দিনা গোলাপী বা ৰঙা কাপোৰৰ ওপৰত যন্ত্ৰটো ৰাখক। ইয়াৰ পিছত শ্ৰীযন্ত্ৰৰ মূল মন্ত্ৰটো যিটো মই স্ক্ৰীণত দি দিছোঁ সেইটো 21 বাৰ জপ কৰক। মানা হয় যে শ্ৰীযন্ত্ৰ যাৰ ঘৰতে থাকে সেই ঘৰৰ মালিক ভূমি ঘৰৰ মালিক হয়। সৰু প্ৰয়োগ হয়, নিশ্চয় আপোনালোকে কৰক, আপোনালোকৰ সপোন পূৰণ হ'ব। ধাৰৰ পৰা মুক্ত হ'বলৈ সৰু সৰু বহুত উপায় আছে। অক্ষয় তৃতীয়াৰ দিনা ঘৰৰ ওচৰৰে যিকোনো মন্দিৰত গৈ ধূপ চাকি দিব। ইয়াৰ উপৰিও আপোনাৰ পূজা ঘৰত কনক ধৰা যন্ত্ৰ স্থাপিত কৰিব পাৰে। এই কনক ধৰা যন্ত্ৰ আপোনালোকে পূজা সামগ্ৰী বিক্ৰী কৰা দোকানতে পাই যাব, নাইবা মা লক্ষীৰ ফটোৰ আগত কনক ধৰা মন্ত্ৰটো মন্ত্ৰ 41 দিনলৈকে পাঠ কৰিব। মই মন্ত্ৰটো আপোনালোকৰ স্ক্ৰীণত দি দিছোঁ, চাই লওক। যদি পাঠ কৰিব নোৱাৰে অডিঅ' শুনিলেও হ'ব, ভক্তি সহকাৰে শুনিব, সকলো ধাৰৰ সমস্যাৰ পৰা মুক্ত হৈ পৰিব। পাঁচটো দোষ নিবাৰণৰ বাবে অক্ষয় তৃতীয়াৰ দিনা ৰূপৰ এটা সৰু টেমা ল'ব, তাত গংগাজল ভৰাব, তাৰপিছত মৌলি ধাৰা দি বান্ধি দিব। তাৰপিছত পূজা কৰি পূজাৰ স্থান বা ঘৰৰ পইচা থোৱা আলমাৰিত ৰাখি দিব। আৰ্থিকত সমৃদ্ধি হ'ব ঘৰত, প্ৰয়োগ কৰক, নিশ্চয় ফল পাব। ধন বৃদ্ধিৰ কাৰণে অক্ষয় তৃতীয়াৰ দিনা একমুঠি চাউল, যি চাউল আমি পূজাত সাধাৰণতে ব্যৱহাৰ কৰোঁ, সেই চাউল লৈ বোৱতী নদীত বোৱাই দি মা লক্ষীক প্ৰাৰ্থনা কৰক। জীৱনৰ দুখ দূৰ হোৱাৰ লগতে আৰ্থিকভাৱে সমৃদ্ধিশালী হৈ পৰিব, প্ৰগতি হ'ব। বোৱতী নদী নাথাকিলে যিকোনো গছৰ গুৰিত দি দিব বা মন্দিৰত দি দিব। অক্ষয় তৃতীয়াৰ দিনা এনেইটো ৰুদ্ৰাক্ষ ধাৰণ কৰিব পাৰে, বুদ্ধি প্ৰেম ধন সন্মান বৃদ্ধি হ'ব এইদিনা ৰুদ্ৰাক্ষ পিন্ধিলে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো দৰকাৰী বুলি মই ভাবোঁ, সেইকাৰণে আপোনালোকৰ আগত আজি মই শ্বেয়াৰ কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, নমস্কাৰ।